Hello guys, welcome back to my YouTube channel. আজি unboxing কৰি দেখাম আপোনালোকক Vivo Y16. বন্ধুসকল Y15 ৰ পিছতে Vivo Y16 মাৰ্কেটত এভেইলেবল হৈ গৈছে। গতিকে বন্ধুসকল আপোনালোকে কি এইটো কিমান দামত পাৰচেজ কৰিব পাৰিব, কেমেৰা ৰিভিউ সকলো ডিটেইলছ মই কভাৰ কৰিম। ভিডিঅ'টো একেলগে চাই থাকক। যদি আপোনালোকে এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক বহুত ধন্যবাদ। আৰু যিসকলে নতুনকৈ চাই আছে তেনেহ'লে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে বক্সটো হোৱাইট ফিনিচিঙত আছে আৰু ইয়াতে আমি গোল্ড ফিনিচিঙত ফোনটো ডিলুক্সটো দেখা পাইছোঁ আৰু ইয়াতে মডেল নাম্বাৰটো লিখা আছে। বক্সটো যদি আমি ৰাইট ছাইডত চাওঁ ইয়াতে লিখা আছে বন্ধুসকল ভিভো ব্ৰেণ্ড নেমটো আৰু লেফ্ট ছাইডতো ঠিক তেনেদৰে ভিভো ব্ৰেণ্ড নেমটোৱে লিখা আছে। ফোনটো যদি বেক ছাইডে চাওঁ বন্ধুসকল ভেৰিয়েণ্ট লিখা আছে 4GB and 64GB ভেৰিয়েণ্ট আৰু গোল্ড কালাৰ। আৰু এইটোৰ প্ৰাইচটো লিখা আছে বন্ধুসকল। প্ৰাইচটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। 15,999 ৰুপিজ প্ৰাইচ লিখা আছে। কিন্তু আপোনালোকে কিমান দামত পাৰচেজ কৰিব পাৰিব ভিডিঅ'টো শেষলৈকে চাই থাকক। যদি এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বলক কুইক আনবক্সিং কৰোঁ। ভিডিঅ' আপোনালোকৰ বেছি টাইম নলওঁ। বক্সৰ ভিতৰত কি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বক্সটো আমি ফাৰ্ষ্টতে অ'পেন কৰোঁ। অ'পেন কৰাৰ পিছতে দেখা পাওঁ মোবাইলটো। ফাৰ্ষ্টতে আমি মোবাইলটোৱে দেখা পাওঁ বন্ধুসকল। গতিকে মোবাইলটো আমি ছাইডত ৰাখিম আৰু ইয়াৰ পিছতে বক্সৰ ভিতৰত আৰু কি প্ৰভাইড কৰিছে সেইও দেখাবলৈ মই আপোনালোকক চেষ্টা কৰিম। ফোনটো আপোনালোক অলপ দেখাই দিছোঁ। এটা গোল্ড ফিনিচিঙত আহিছে, এইটো আমি ছাইডত ৰাখিছোঁ। আৰু ইয়াৰ পিছত আমি বক্সৰ ভিতৰত দেখা পাওঁ IMEI ডিটেইলছখিনি, এইখিনিও আমি ছাইডত ৰাখি থ'ম। আৰু ইয়াৰ পিছতে দেখা পাওঁ বক্সৰ ডকুমেণ্টেশ্যনখিনি, এইখিনি আমি ছাইডত ৰাখিম। আৰু ইয়াৰ পিছত দেখা পাওঁ ফোনটো পাৱাৰ এডাপ্টাৰ, যিটো 10 ৱাট পাৱাৰ এডাপ্টাৰ হয়। নৰ্মেল পাৱাৰ এডাপ্টাৰ 5,000 দিয়া হ'লে বেছি ভাল আছিল, বা 10 ৱাট পাৱাৰ এডাপ্টাৰে প্ৰভাইড কৰিছে। কিন্তু দাম অনুযায়ী ফোনটো যিখিনি ফিচাৰ্ছ প্ৰভাইড কৰিছে বা যিখিনি এচেচৰিজ প্ৰভাইড কৰিছে বহুতেই বেটাৰ হয়, কিয়নো বহুত কম দাম এটা গুড লুকিং মোবাইল প্ৰভাইড কৰিছে। ভিডিঅ'টো একেলগে চাই থকা প্ৰাইচটো আপোনালোকক জনাই আছোঁ কিমান দামত আপোনালোকে পাৰচেজ কৰিব পাৰিব। আমি ট্ৰাইড চিট এটা কেৱল ইয়াৰ পিছতে দেখা পাইছোঁ। আৰু ইয়াৰ পিছতে বক্সৰ ভিতৰত দেখা পাওঁ বন্ধুসকল চিম ইজেক্টাৰ পিন। বন্ধুসকল গোটেইখিনি আমি ছাইডত ৰাখি দিছোঁ। আৰু ইয়াৰ পিছতে আহিম বন্ধুসকল আমি মোবাইল দিলোঁ। মোবাইলটো হয়তো আপোনালোকে দেখা পাইছে গোল্ড ফিনিচিঙত আছে আৰু এটা পলিথিন ৰেপিঙত আছে। এইটো মই ৰিমুভ কৰি লওঁ। ৰিমুভ কৰাৰ পিছতে আপোনালোকক দেখাবলৈ বন্ধুসকল চেষ্টা কৰোঁ। হয়তো আপোনালোকে বন্ধুসকল ৰিয়েলত দেখা পাইছে কিছুলোকে। আৰু যিসকলে বন্ধুসকল ৰিয়েলৰ এইটো ফোন ইউজ কৰিছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক কেনে পাইছে লুকছটো আৰু ইয়াৰে পাৰফৰ্মেঞ্চবিলাক কেনে পাইছে কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মই যিটো ৰিয়েলত বন্ধুসকল লুকছ দেখাইছোঁ ৰিয়েলি নাইচ, বহুত কম দামত আপোনালোকে এইটো ফোন পাৰচেজ কৰিব পাৰিব। ভিডিঅ'টো একেলগে চাই থাকক। মই সকলো ডিটেইলছ কভাৰ কৰিম। আৰু ফোনটো ফ্ৰণ্ট ছাইড যদি বন্ধুসকল মই দেখাব চেষ্টা কৰোঁ আপোনালোকক ফ্ৰণ্ট ছাইডটো এনেধৰণৰ। গতিকে সকলো ডিটেইলছ মই জনাই আছোঁ, ভিডিঅ'টো একেলগে চাই থাকক। আৰু খুব শ্লিমত ফোনটো বনাইছে বন্ধুসকল। আৰু ৰিয়েলত মই যিটো দেখাইছোঁ আৰু ভিভ'ৰ কাৰণে এইটো স্কেচলেছ হয়, ইয়াতে স্কেচ নাপায় আৰু ফিংগাৰপ্ৰিণ্টৰ মানে চিম্বলবিলাকো বহি নাযায়, এইটো ভিভ'ই কোৱাৰ দৰে। ঠিক তেনেদৰে আমি ইয়াতে দেখা পাইছোঁ ভিভ' ব্ৰেণ্ড নেমটো হালকাকৈ আমি অলপ দেখা পাইছোঁ। গতিকে এটা খুব ধুনীয়া লুকছত বনাইছে। গতিকে ডিজাইন ৱাইজ যদি মই ফোনটো ক'ব যাওঁ ফাৰ্ষ্ট ইম্প্ৰেশ্যন ফাৰ্ষ্ট লুক বহুত বেটাৰ হয়। গতিকে ভিডিঅ'টো একেলগে চাই থাকক। সকলো ডিটেইলছ মই কভাৰ কৰি আছোঁ। যদি এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে বন্ধুসকল চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে বন্ধুসকল, ৱেবছাইটটো অলৰেডি আপোনাক দেখাইছোঁৱেই। আমি আগৰ দৰে মেইন কেমেৰাৰ পৰা বেক কেমেৰাৰ পৰা ষ্টাৰ্ট কৰোঁ। যেতিয়া ইয়াতে বেক কেমেৰাটো বন্ধুসকল এতিয়া আমি দেখিবলৈ পাওঁ বেক কেমেৰাটো 13 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল আমি বেক কেমেৰা দেখিবলৈ পাওঁ। আৰু ইয়াতে এটা ছিংগল ফ্লাছৰ সৈতেও দেখা পাওঁ। যিটো এইটো কেমেৰা লুকছটো আমি দেখা পাইছোঁ এতিয়া খুব ডাঙৰকৈ দিয়া হৈছে। আৰু ইয়াতে পিয়ানো ফিনিচিঙত এইটো দেখা পাইছে আপোনালোকে খুব এটা ধুনীয়া লুকছত দিছে। আৰু বাকী এইখিনি এটা স্কেচ টাইপৰ এটা ডিজাইন দিছে, সেইটো কেমেৰাৰ পৰা ধৰিব পৰা নাই, বাট অলপ ধৰিব পৰা গৈছে হয়তো। মই প্ৰাইচটো আপোনালোকক জনাম বাৰু। ভিডিঅ'টো শেষলৈকে আপোনালোকে চাওকচোন। আপোনালোকে এতিয়া দুটা ভেৰিয়েণ্ট পাব বন্ধুসকল, এটা 3GB 32GB ভেৰিয়েণ্ট আৰু এইটো 4GB and 64GB ভেৰিয়েণ্ট। বন্ধুসকল মই আপোনালোকক যিটো আনবক্সিং কৰি দেখাইছোঁ বন্ধুসকল এইটো 4GB and 64GB ভেৰিয়েণ্টেই হয়। গতিকে মই কেমেৰাটো জনাইছোঁৱেই। আৰু ইয়াতে আমি দেখিবলৈ পাওঁ ভিভ' ব্ৰেণ্ড নেমটো লিখা আছে। অলপ কম পৰিমাণে দেখা পায়, কিন্তু ৰিয়েলত অলপ ভালকৈ দেখা পায়। হয়তো কেমেৰাত আপোনালোকে দেখিব ভালদৰে পোৱা নাই, মই তথাপি আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। ঠিক আছে, ফোনটো আমি বেক ছাইডত অলৰেডি আপোনালোকক দেখাইছোঁৱেই। ইয়াৰ পিছতে বন্ধুসকল ছাইডত আহোঁ। ছাইডতো ফ্লেটতে দেখিবলৈ পাওঁ আমি খুব এটা ধুনীয়া লুকছ দিছে ফ্লেটত। আৰু ফোনটো যদি হেডত চাওঁ বন্ধুসকল ইয়াতে চিম ইজেক্টৰ পিনখন আমি দেখিবলৈ পাওঁ। ইয়াতে আপোনালোকে দুখন চিম আৰু এখন মেমৰি কাৰ্ড কমফৰ্টেবলি ইউজ কৰিব পাৰিব। হাইব্ৰিড চিম শ্লট নহয়, নৰ্মেল চিম শ্লটে হয়। আৰু ফোনটো যদি ৰাইট ছাইডে চাওঁ বন্ধুসকল হয়তো আপোনালোকে দেখিবলৈ পাইছে ৰাইট ছাইডত ভলিউম আপ এণ্ড ভলিউম মাইনাছ আৰু পাৱাৰ বটন পাওঁ। লগতে ইয়াতে ফিংগাৰপ্ৰিণ্ট সেন্সৰো কাম কৰে। আৰু ফোনটো যদি তলত চাওঁ আমি ছিংগল স্পীকাৰ সৈতে টাইপ চি পইণ্ট, এইটো খুব ভাল প্লাছ পইণ্ট বন্ধুসকল। কিন্তু আজিকালি কিছু মডেল ব্ৰেণ্ডে এনেকুৱা কৰি আছে 12-13 টকা ফোনতো আপোনাৰ টাইপ চি পইণ্ট দিয়ে, বাট এইটো বহুত কম দামতে হয়। আপোনালোকে চাই থাকক, মই প্ৰাইচটো কৈ আছোঁ, ডিটেইলছখিনি কৈ লওঁ মই আপোনালোকৰ আগতে।
এইটো প্ৰাইমাৰী স্পিকাৰ আমি হয়তো দেখা পাইছোঁ প্ৰাইমাৰী স্পিকাৰ টাইপ চি USB টাইপ চি পইণ্ট আৰু প্ৰাইমাৰী মাইক আৰু 3.5 হেডফোন জেক গতিকে এইখিনি প্ৰভাইড কৰিছে চিংগল মাইকে প্ৰভাইড কৰিছে নইজ কেঞ্চেলেশ্যন মাইকটো দিয়া হ'লে বেছি ভাল আছিল বা নইজ কেঞ্চেলেশ্যন মাইক ইয়াতে আমি দেখিবলৈ নাপাওঁ ফোনটো যদি ডিছপ্লে চাইজ যদি ক'বলৈ যাওঁ বন্ধুসকল 6.5 ইঞ্চ HD+ ডিছপ্লে নট এমোলেড ডিছপ্লে বা ফুল HD+ ডিছপ্লে নাই বাট ফোনটোৰ প্ৰাইচ অনুযায়ী যিখিনি প্ৰভাইড কৰিছে ভিভ'ৰ পৰা মই কমফৰ্টেবলি আপোনালোকে পাৰচেছ কৰিব পাৰে ঠিক আছে মই প্ৰাইচটো কৈয়ে দিছোঁ আপোনালোকে 4GB and 64GBটো ভেৰিয়েণ্ট হয় বন্ধুসকল 12,490 rupeesত আপোনালোকে 4GBটো পাৰচেছ কৰিব পাৰিব আৰু 3GB যিটো ভেৰিয়েণ্ট হয় বন্ধুসকল সেইটো আপোনালোকে 10,000ত পাৰচেছ কৰিব পাৰিব 9,990 rupeesত আপোনালোকে 3GB ভেৰিয়েণ্টটো পাৰচেছ কৰিব পাৰিব গতিকে খুব এটা ধুনীয়া লুকছত বন্ধুসকল ফোনটো প্ৰভাইড যদি আপোনালোকে ডিজাইন ৱাইজ যায় ফোনটো গতিকে আপোনালোকে পাৰচেছ কৰিব পাৰিব বহুত কম দাম যিহেতু 12,500 বহুত কমেই হয় ডিজাইন আপোনাৰ হাতত লৈ যিটো প্ৰিমিয়াম ফিল মই অনুভৱ কৰিছোঁ গতিকে আপোনালোকে ডিজাইন ৱাইজত যদি যায় এইটো ফোন আপোনালোকে পাৰচেছ কৰিব পাৰে কিন্তু ইয়াতে এটা বহুত বেকাৰ এটা ডিজাইনো আছে মই ক'বলৈ চেষ্টা কৰিম এইটো ফোনটোত যিটো বেজেলছখিনি আছে আমাৰ এটা এনেকুৱা ফিল হয় যাতে 2017-18 এনেকুৱা ফোন আমি দেখিবলৈ পাইছোঁ প্ৰেজেণ্টত 2020 অলপ বেজেলছ ভিতৰত কম দেখিবলৈ পাওঁ বাকী ৰেঞ্জৰ ফোনবিলাকত বাট কনচিডাৰ কৰিব পাৰে প্ৰাইচ অনুযায়ী আপোনালোকে ঠিক আছে বন্ধুসকল ফোনটো মই ছেটআপ কৰি লওঁ ছেটআপ কৰাৰ পিছতে বাকী ডিটেইলছখিনিও আপোনালোকক ক'বলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকক যদি এনেধৰণে অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে বন্ধুসকল চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে এইটো ফোন ইউজ কৰি আছে আপোনালোকে কেনে পাইছে ইউজ কৰি সেইও কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু বন্ধুসকল মই ইয়াৰ পিছতে Realme C33 আৰু এইটো মডেলৰে কম্পেৰিজন ভিডিঅ' লৈ আহিছোঁ যিসকলে চাব বিচাৰে সেইসকলে চেনেলটো লাইক কৰি ৰাখিব আৰু বন্ধুসকলৰ মাজতো শ্বেয়াৰ কৰি দিব আৰু মই ভিডিঅ'বিলাক আপলোড কৰি আছোঁ কিন্তু আপোনালোকে কমেণ্ট নকৰে মোৰ ভিডিঅ'বিলাক কেনে হৈছে আপোনালোকে জনাব যদি কিবা থাকি গৈছে সেয়াও আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু কি ভিডিঅ' আনবক্সিং চাব বিচাৰে সেয়াও কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন মোৰো ভাল লাগিব আপোনালোকৰ কাৰণে ইমানখিনি কষ্ট কৰি ভিডিঅ' বনাই আছে গতিকে আপোনালোকৰ পৰা এটাই বস্তু বিচাৰোঁ কমেণ্ট কৰিব আৰু লাইক কৰি ৰাখিব যদি কিবা ভুল হৈছে মোক আপোনালোকে সেইটো জনাই দিব গতিকে এইখিনি ফোনটো আৰু ফোনটো হোম পেজটো আমি খুব ধুনীয়াকৈ দেখা পাওঁ এটা খুব ধুনীয়া এটা ডিজাইনৰ ৱালপেপাৰ দিছে আৰু মোৰ পাৰ্চনেলটো কৈছোঁ ভাল লাগিছে মোৰ লুকছটো ফোনটো ডিছপ্লে চাইজ যদি কওঁ বন্ধুসকল 6.51 ইঞ্চ HD+ ডিছপ্লে আৰু ইয়াতে ফ্ৰণ্ট কেমেৰা বন্ধুসকল যিটো প্ৰভাইড কৰিছে ফ্ৰণ্ট কেমেৰা 5 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা প্ৰভাইড কৰিছে আৰু ইয়াৰে বেটেৰী বন্ধুসকল 5000 mAh আমি বেটেৰী দেখিবলৈ পাওঁ আৰু ইয়াৰ পিছতে আমি যদি প্ৰচেছৰৰ কথা ক'ব যাওঁ ইয়াৰ পিছতে যদি আমি প্ৰচেছৰৰ কথা ক'বলৈ যাওঁ MediaTek Helio P35 যিটো 17 মডেল আপোনাক জনাইছে যিটো ইয়াতে ফোনটো বেজেলছটো 2017 আৰু 18তে ইউজ কৰিছিলে এনেধৰণৰ বেজেলছত ফোনটো আৰু ইয়াতে সেইটো ছেইম প্ৰচেছৰে আজিৰ পৰা 4-5 বছৰ আগৰে 3 বছৰ আগৰে ফোন মানে প্ৰচেছৰো ইয়াতকৈ ইউজ কৰা আছে কি ফোনটো ডিজাইন ৱাইজ যদি আপোনালোকে পাৰচেছ কৰিব যায় ভালেই পাব গতিকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব আপোনালোকে যদি আৰু বন্ধুসকল আপোনালোকে ফ্ৰী ফায়াৰ আৰু পাবজি যিসকলে লাভাৰ হয় সেইসকলে এইটো ফোন পাৰচেছ নকৰিব কিয়নো এইটো ফোন যদি আপোনালোকে ফ্ৰী ফায়াৰ পাবজি কাৰণে পাৰচেছ কৰে মস্ত হেং মাৰিব যিসকলে ফ্ৰী ফায়াৰ পাবজি খেলে তেওঁলোকে কমফৰ্টেবলি এইটো ইউজ কৰিব নোৱাৰিব গতিকে ইয়াতে মই ছেটিংছত যাওঁ ছেটিংছত যোৱাৰ পিছতে কিছু ডিটেইলছ ক'বলৈ চেষ্টা কৰিম কি আছে হোম পেজটো মোৰ ভাল লাগিছে হোম পেজটো খুব এটা অলপ নতুন ডিজাইন এটা দিব চেষ্টা কৰিছে তেওঁলোকে এবাউট ফোনত যোৱাৰ লগে লগে বন্ধুসকল ইয়াতে যিটো এণ্ড্ৰইড ভাৰ্চন আমি দেখিবলৈ পাওঁ সেইটো 12 এণ্ড্ৰইড ভাৰ্চন দেখিবলৈ পাইছোঁ আৰু ইয়াতে 4GB and 64GB ইণ্টাৰনেটটো সেইটো দেখা পাইছে আৰু এতিয়া এটা প্লাছ পইণ্ট আছে বন্ধুসকল 4GB ৰেম আছে কিন্তু আপোনালোকে 1GB আপডেট কৰি ল'লে মতলব 5GB ৰেম আপোনালোকে ইয়াতে আপডেট কৰি ল'লে মডেল নম্বৰটো হয়তো আপোনালোকে দেখা পাইছে আৰু এইটো ফান্টাছ OS UI চিষ্টেমটো ইয়াতে তেওঁলোকে ইউজ কৰিছে এতিয়া IMEI ডিটেইলছখিনি আছে কি IMEI আছে সেইখিনি আপোনালোকে হয়তো আগত দেখাইছোৱে মই ডিটেইলছ এইখিনি আছে এবাউট ফোনত গতিকে বেছিক ডিটেইলছ আপোনালোকে যদি 12,000 পৰা 13,000 টকাৰ ভিতৰত যদি বাজেট আছে বন্ধুসকল লুকছ ৱাইজ যদি আপোনালোকে যাব বিচাৰে এইটো ফোন আপোনালোকে পাৰচেছ কৰিব পাৰে খুব এটা ধুনীয়া ফোন মোৰ পাৰ্চনেল অপিনিয়ন যদি মই কওঁ আপোনালোকে এইটো ফোনে পাৰচেছ কৰক আৰু অপো কিছু মডেল আহি আছে নতুনকৈ Y17 এনেকুৱাকৈ এটা মডেল আহি আছে অপোৰো সেইটো মডেলটো ছেইম লুকছৰে হয় ছেইম বাজেটৰে হয় গতিকে দুইটা ব্ৰেণ্ডৰ যদি মই কম্পেৰিজন কৰোঁ আপোনালোকে ভিভো ফোনটো পাৰচেছ কৰিব পাৰে কিয়নো এইটো লুকছটো অলপ মানে আপোনালোকে বেছি বেটাৰ পাব বা ডিজাইন ৱাইজ যদি ফোনটোত যাব খোজে বন্ধুসকল এইটো লুকছ খুব এটা ধুনীয়া লুকছত ফোনটো পাৰচেছ
ধুনীয়া লুকছত ফোনটো প্ৰভাইড কৰিছে গতিকে আপোনালোকে 12,500 টকা যদি আপোনালোকৰ বাজেট আছে বন্ধুসকল এইটো ফোন আপোনালোকে কনচিডাৰ কৰিব পাৰে গতিকে বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ এই অসমীয়া আনবক্সিং ভিডিঅ'টো কেনে লাগিল চাই জনাবচোন যদিহে এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিঅ' বন্ধুসকল চাব বিচাৰে তেনে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই